ধনশিৰি মহকুমাৰ অসম নাগালেণ্ড সীমান্তৰ উৰিয়ামঘাটত নাগালেণ্ডে ৰূপায়ণ কৰিব লগা গেছ পৰিবাহী পাইপলাইন নিবৰ বাবে উৰিয়ামঘাট আৰক্ষী থানাৰ অন্তৰ্গত বৰবিল শংকৰ গাঁৱৰ দয়াং নৈৰ সমীপত থকা বনাঞ্চল কাটি ধ্বংস কৰা পৰিলক্ষিত হৈছে। উৰিয়ামঘাট আঞ্চলিক বিষয়া কাৰ্যালয়ৰ অধীনস্থ বৃহৎ বনাঞ্চলখনৰ বহু গছ কাটি ধ্বংস কৰাৰ বাবে সৰব হৈ উঠিছে অঞ্চলবাসী, লগতে গছ কটা কাৰ্য শীঘ্ৰে বন্ধ কৰাৰো দাবী উত্থাপন কৰিছে স্থানীয় ৰাইজে। ধনশিৰি মহকুমাৰ সীমান্তৱৰ্তী অঞ্চলটোত বিগত তিনিটা বছৰে বৰষুণৰ অভাৱত কৃষকসকলে ধান খেতি কৰিব পৰা নাই। আনহাতে তীব্ৰ গোলকীয় উষ্ণতা বৃদ্ধিৰ ফলত উৎকট গৰমে জনসাধাৰণক অতিষ্ঠ কৰাৰ লগতে সমগ্ৰ বিশ্বৰ পৰিৱেশৰ ওপৰত বিৰূপ প্ৰভাৱ পৰাৰ সময়ত এইদৰে ব্যাপক হাৰত বন ধ্বংস কৰা কাৰ্যত সচেতন মহলে আশ্চৰ্য প্ৰকাশ কৰিছে। এই ক্ষেত্ৰত উৰিয়ামঘাটৰ সংৰক্ষিত বনাঞ্চলৰ বন ধ্বংস কৰি নাগালেণ্ডৰ আঁচনি ৰূপায়ণৰ কৰা কাৰ্যত প্ৰয়োজনীয় পদক্ষেপ গ্ৰহণৰ বাবে স্থানীয় বিধায়কগৰাকীক অনুৰোধ জনাইছে স্থানীয় ৰাইজে। হয়, আমাৰ বৰবিল শংকৰ গাঁৱত এখন বনাঞ্চল আছে। এই বনাঞ্চলখন কিন্তু আমি জানিব পাৰিছোঁ, আজি আমি নিজেই দেখিবলৈ পাইছোঁ যে নাগালেণ্ডৰ পৰা এটা কোম্পানী গেছ পাইপলাইন আমাৰ এই বনাঞ্চলৰ মাজেদি যাব বুলি আমি শুনিছোঁ। কিন্তু আজি তেখেতলোক আহি আমাৰ যধে মধে তেখেতলোকে গছ কাটি ধ্বংস কৰিবলৈ লৈছে। কিন্তু আমি তেখেতলোকক বন্ধ কৰিলোঁ। কিন্তু আমাৰ স্থানীয় বিধায়ক বিশ্বজিৎ ফুকন ডাঙৰীয়াই শ গছপুলি ৰুই পৰিৱেশ সংৰক্ষণৰ ক্ষেত্ৰত তেখেতে গুৰুত্ব আৰোপ কৰিছে। আমিও এজোপা গছ কাটিলে এশজোপা গছ দহজোপা গছ ৰুব লাগে বুলি আমিও বিভিন্নজনে কৈ আহিছে, বা আমিও তেনেধৰণে গছপুলি ৰুই আহিছোঁ। কিন্তু এই ক্ষেত্ৰত কিন্তু ধৰক বিভাগীয় কৰ্তৃপক্ষই জানে নে নাজানে আমি কিন্তু নাজানো। কিন্তু ধৰক এটা মানে গেছ পাইপলাইন এটা কোম্পানীয়ে নাগালেণ্ডৰ পৰা আমাৰ কহিমালৈ যিটো এটা তেখেতলোকে গেছ পাইপলাইন ইয়াত সৰবৰাহ হ'ব বুলি আমি গম পাইছোঁ। তেখেতলোকে আহি তেখেতলোকে কণ্ট্ৰেক্টাৰে আহি ধৰক আমাৰ এই অঞ্চলত থকা মানে যধে মধে গছ কাটিছে। আমি এই ক্ষেত্ৰত তীব্ৰ বিৰোধিতা কৰিছোঁ আৰু উচিত তদন্ত কৰিবৰ বাবে আমি দাবী জনাইছোঁ। সৰুপথাৰৰ পৰা পৰাণ গোস্বামীৰ ৰিপৰ্ট, অসম আদিত্য।